দিল্লীৰ পৰা গুৱাহাটী হৈ ইম্ফল অভিমুখী এইখন বিমানৰ যাত্ৰীসকলে গুৱাহাটীত অবতৰণ কৰাৰ পিছতহে গম পালে যে তেওঁলোক আহিল ঠিকেই কিন্তু এয়াৰ ইণ্ডিয়াই দিল্লীৰ পৰা নপঠিয়ালেই তেওঁলোকৰ বয়বস্তু থাকি গ'ল দিল্লীতে উৎসৱৰ বতৰ বিহুৰ বতৰ বহুজনে হয়তো বিহু বুলি ঘৰলৈ উভতিছে বহুতে হয়তো বিয়া আদি অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে বা আন কামৰ বাবে আহিছে দিল্লীৰ পৰা গুৱাহাটীলৈ বা ইম্ফল তেওঁলোক যাব কিন্তু তাৰ মাজতে এই ধৰণৰ সমস্যা এটাৰ সন্মুখীন হ'বলগীয়া হ'ল কেৱল এয়াৰ ইণ্ডিয়াৰ গাফিলতিৰ বাবে যাত্ৰীসকলৰ পৰা জানিব পৰা মতে প্ৰায় 69 গৰাকী যাত্ৰীৰ বয়বস্তু লাগেজ দিল্লীতে থাকি গ'ল এই সন্দৰ্ভত যেতিয়া তেওঁলোকে বিচাৰ খোচাৰ আৰম্ভ কৰিলে সোধপোচ আৰম্ভ কৰিলে তাৰ পিছতে এয়াৰ ইণ্ডিয়া কৰ্তৃপক্ষই গুৱাহাটীত তেওঁলোকক জানিবলৈ দিয়ে যে তেওঁলোকৰ গোটেই বয়বস্তু দিল্লীত থাকি গ'ল আৰু এনেকৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে এইসকল যাত্ৰী আজি দিনৰ প্ৰায় 11:30 বজাত দিল্লীৰ পৰা উৰা মৰা এই বিমানখনে প্ৰায় 1:45 গুৱাহাটীত অৱতৰণ কৰিছিল আৰু গুৱাহাটীত অৱতৰণ কৰিয়েই যাত্ৰীসকল সন্মুখীন হ'ল এনেকুৱা এটা অভাৱনীয় পৰিস্থিতিৰ য'ত তেওঁলোকে কঢ়িয়া একো বস্তুৱে নাই এতিয়া তেওঁলোকৰ হাতত এয়াৰ ইণ্ডিয়াৰ যিখন ফ্লাইট ইম্ফাললৈ যায় গুৱাহাটীত ৰখি পেলাই সেইখনত মই আহিছিলো দিল্লীৰ পৰা আৰু গুৱাহাটী পাই আমি গম পালো যে গুৱাহাটী মুখীয়া পেছেঞ্জাৰৰ লাগেজ পত্ৰখিনি তেওঁলোকে পাহৰি গ'ল উঠাবলৈ এতিয়া বিহুৰ বতৰ বিয়াৰ বতৰ আমি ইমান মানুহ দূৰৰ পৰা মই এতিয়া মেঘালয়লৈ গৈ আছো ডিমাপুৰৰ মানুহ ডিফুৰ মানুহ তেজপুৰৰ মানুহ নগাঁৱৰ তেওঁলোকৰ কি অৱস্থাটো আপুনি কল্পনা কৰিব পাৰে আমি এইটো ভাবিবলৈ মানে বাধ্য হৈ গৈছো যে এনেকুৱা কেয়াৰলেছনেছ আৰু ইনডিফাৰেন্স বোধহয় দেশৰ অন্য জেগাত লৈ পেলাই নহ'লেহেঁতেন আমি নৰ্থ ইষ্টৰ বুলি ভাবে কিজানি অলপমান কেজুৱেলি লওঁ অলপমান কৰিব পৰা যায় নহ'লে এজন দুজনৰ নহয় 70 মানুহৰ 69 বুলি কৈছে তেওঁলোক তেওঁলোকৰ হেৰি দেই এইটো ফিগাৰটো তেওঁলোকৰ হয় 69 পেছেঞ্জাৰৰ অহা নাই আৰু কেতিয়া আহিব সেইটো কথাটো তেওঁলোকেও নাজানে আধা ইণ্ডিগত আহিব বুলি কৈছে আধা বিস্তাৰত আহিব বুলি কৈছে এতিয়া কেতিয়া আহে এতিয়া মই কালি মোৰ বিয়া আছে মই জোৰোণ আছে মই ওলালো এতিয়া মই এখন গাড়ী তাত থৈ সেইটো এক্সট্ৰা ক্ৰছ দি পেলাই মোৰ ৰাতি চুটকেচ আহিব শ্বিলঙলৈ আৰু ইয়াৰ পিছতে তেওঁলোকক অৱশ্যে আশ্বাস দিলে যে পৰৱৰ্তী আন বিমানেৰে তেওঁলোকৰ সামগ্ৰীসমূহ কঢ়িয়াই লৈ অনা হ'ব গুৱাহাটীলৈকে কিন্তু ইয়াৰ বাবে এই যাত্ৰীসকলে প্ৰায় 69 গৰাকীকৈ যাত্ৰীয়ে দীঘলীয়া সময় অপেক্ষা কৰিবলগীয়া হ'ল দিল্লীৰ পৰা তেওঁলোকৰ বস্তু তেওঁলোকে পুনৰ লাভ কৰিবলৈ আৰু এনেকৈ কেৱল এয়াৰ ইণ্ডিয়াৰ অমনোযোগিতা আৰু গাফিলতিৰ বাবেই এই উৎসৱৰ বতৰত এক যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়াত পৰিল এইসকল যাত্ৰী এই ঘটনাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যাত্ৰীসকলৰ মাজত ভৱিষ্যতে যাতে এনেকুৱা ভুল নহয় তাৰ বাবেও যাত্ৰীসকলে বিহিত ব্যৱস্থা ল'বলৈ আহ্বান কৰিছে